হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনালোঁ। আৰু আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কলখাৰ দি প্ৰস্তুত কৰা লাই শাকৰ আঞ্জাৰ এটা ৰেচিপি। আৰু কলখাৰ দিয়া আঞ্জা আমি মাজে সময়ে খাই থাকিব লাগে, আমাৰ পেটৰ কাৰণেও ভাল। আৰু এতিয়া আমাৰ বৰ্তমান সকলোৰে কাঁহ জ্বৰ চৰ্দি মেক্সিমামৰে হৈ থকা শুনিছোঁ, গতিকে এনেকুৱা টাইমত আপুনি যদি খাৰ দিয়া আঞ্জা খায় তেন্তে আপোনাৰ হেলথৰ কাৰণে বহুতেই ভাল। আৰু আজি খাৰটো মই কেনেকৈ প্ৰস্তুত কৰিলোঁ সেয়াও মই আপোনালোকক দেখাই গৈ থাকিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব। আৰু আজি লাইশাকৰ খাৰ দিয়া আঞ্জা বনাবৰ কাৰণে মই লাইশাকৰ পাতটো অলপ ডাঙৰ ডাঙৰ চাই ল'ব, ডাঙৰ ডাঙৰ লাইশাকৰ পাত ল'লে ভাল হয়। আৰু এয়া লাইশাক আমাৰ ঘৰৰ বাৰীৰে হয়। কলখাৰ প্ৰস্তুত কৰিবৰ কাৰণে মেইনলি আমাক কি লাগিব জানেনে? আমাক লাগিব ভীমকলৰ বাকলি। ঘৰত যেতিয়া ভীমকল আনিব তেতিয়া কলটো খোৱাৰ পিছত ভীমকলৰ বাকলিটো কিন্তু পেলাই নিদিব, আপোনাৰ ভীমকলৰ বাকলিটো শুকুৱাই থ'ব, গেছৰ ওচৰতে ৰাখি থ'ব, নহ'লে বা আপুনি ৰ'দতো শুকুৱাব পাৰে, যেনেকৈ সুবিধা হয় তেনেকৈ শুকুৱাই ল'ব। আৰু শুকাই হোৱাৰ পিছত যেতিয়া আপুনি খাৰৰ আঞ্জা বনাম বুলি ভাবে তেতিয়া আপুনি কলৰ বাকলিটো এনেকৈ গেছত নতুবা জুইত যেনেকৈ সুবিধা হয় তেনেকৈ পুৰা কলা হোৱাকৈ পুৰি ল'ব। এয়া চাওক মই কিমানলৈকে পুৰিছোঁ সেইখিনি আপোনালোকক দেখাই দিছোঁ। এয়া দেখিছেনে, মোৰ কলৰ বাকলিকেইটা ধুনীয়াকৈ পুৰা হৈ গৈছে। আৰু এতিয়া ইয়াতে মই এড কৰিম প্ৰায় ডেৰ গিলাচমান জোখাৰে পানী। আৰু পানীটো এড কৰাৰ পিছত মই প্ৰায় 15-20 মিনিটৰ কাৰণে এনেদৰে ৰাখি থ'ম। আৰু এতিয়া মই একদম বাৰীৰ পৰা ছিঙি অনা আমাৰ ফ্ৰেছ লাই শাকখিনি একদম মিহি মিহিকৈ ভালদৰে কুটি ল'ম। এয়া দেখিছেনে, মোৰ ধুনীয়াকৈ শাকখিনি কুটা হৈ গৈছে। আৰু ইয়াৰ পিছৰ প্ৰচেছটো কি হ'ব জানেনে? ইয়াৰ পিছত আমি যিখিনি খাৰ পানী ৰেডি কৰি ৰাখিছোঁ সেইখিনি আমি চাকনিৰে ভালদৰে চাকি ল'ম। এয়া মোৰ পুৰা ধুনীয়া একদম খাৰ ৰেডি হৈ গ'ল। আৰু মা মচলাৰ ভিতৰত মই লৈছোঁ এটা পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, দুটা কেঁচা জলকীয়া, অলপ আদা বটা আৰু অলপ নহৰু বটা, ইমানেই। আৰু বাকী একো নালাগে, আপুনি যদি বিচাৰে শুকান জলকীয়াও দিব পাৰে। গেছত কেৰাহীখন পাতি ল'লোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছতে মই ইয়াতে এড কৰিছোঁ অলপ মিঠাতেল। আৰু মিঠাতেলটো ইমানেই ল'ব, বৰ বেছিও নল'ব আৰু বৰ কমো নল'ব। আৰু তেলটো ধুনীয়াকৈ পকিবলৈ দিব, তাৰপিছতহে বাকী বস্তুবিলাক এড কৰিম। কেৰাহীৰ তেল পকি গৈছিলে আৰু মই এইফালে পিঁয়াজ এড কৰিলোঁ। আৰু এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ অলপ সময় ভাজি থাকিব লাগিব আৰু তাৰপিছতে মই ইয়াত লগে লগে এড কৰিম নহৰু বটা আৰু কেঁচা জলকীয়াকেইটা। আৰু আদা বটাখিনি কিন্তু মই শেষৰ ফালে এড কৰিম। আৰু এতিয়া মই কুটি লোৱা লাইশাকখিনি ইয়াতে কেৰাহীত দি লৈছোঁ আৰু এইখিনি মই প্ৰায় 4-5 মিনিটছমান ভাজি থাকিম। অলপ সময় ভজাৰ পিছতে মই ইয়াতে এড কৰিম সোৱাদ অনুযায়ী অলপ নিমখ। আৰু এটা কথা, কিন্তু খাৰত কেতিয়াও হালধি এড কৰিব নালাগে, এয়া যি নিমখে দিলোঁ আৰু একো বস্তু এড কৰিব নালাগে। আৰু এতিয়া আকৌ ভালদৰে আটাইখিনি মিক্স কৰি ল'ম। শাকখিনি প্ৰায় 5 মিনিটমান সময় ভজাৰ পিছত মই ইয়াতে এতিয়া এড কৰিম আজি আমাৰ মেইন ইনগ্ৰিডিয়েণ্ট যিটো খাৰ পানীখিনি এড কৰিলোঁ। আৰু লগতে মই ইয়াতে অলপ গৰম পানীও দিম। আৰু গৰম পানীখিনি দিয়াৰ পিছত আটাইখিনি ভালদৰে মিক্স কৰি মই ঢাকোন দি প্ৰায় 10-12 মিনিটমান সময় উতলিবলৈ ৰাখি দিম। আৰু গেছটো কিন্তু মিডিয়াম ফ্লেমতে ৰাখিব লাগে। म
মোৰ প্ৰায় 12 মিনিটমান হৈ গ'ল আৰু ইয়া চাওক পুৰা ধুনীয়াকৈ উতল আহিছে আৰু মোৰ লাই শাকৰ খাৰাঞ্জা পুৰা ৰেডি হৈ গৈছে আৰু ইয়া আঞ্জা আপুনি গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিবচোন খাবলৈ বহুতেই ভাল লাগে আৰু যিহেতু আমাৰ হেলথৰ কাৰণে এইবিধ আঞ্জা বহুতেই ভাল চ' গতিকে নিশ্চয় আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি প্লিজ জনাব